পকা ধানৰ সোৱাদ লবলৈ বনাঞ্চল এৰি ধাননি পথাৰত বাহৰ পাতিছে বন্য হস্তিয়ে। পিছে বাটৰ কচু কাট খহি শান্ত হাতীক উগ্ৰ কৰাৰ কৌশল চাওক। কোনোবাই যদি নেজত ধৰি জোকাৰিছে গজৰাজক, তেন্তে আন কোনোবাই যাঠি জোং লৈ হানিছে খুচিছে বনৰীয়া হাতীক। জীৱশ্ৰেষ্ঠৰ এনে অমানৱীয় অবিবেচক কাণ্ডৰ স্থান শোণিতপুৰ জিলাৰ ৰঙাপৰা। চাওক জীৱশ্ৰেষ্ঠৰ কি অবিবেচক কাণ্ড। ধাননি পথাৰৰ মাজেৰে শান্ত সমাহিতভাৱে আগবাঢ়ি যোৱা গজৰাজক লক্ষ্য কৰি এওঁলোকৰ বন্য উল্লাস চাওক। কোনোবাই আক্ৰমণ কৰিছে, কোনোবাই নেজত ধৰিছে, কোনো কোনোৱে আকৌ হাতীৰ পিছে পিছে সমদল কৰিছে। ৰঙাপৰা পালিপৰা চাৰিদুৱাৰ অঞ্চলত এতিয়া তেনেই সুলভ এনেবোৰ ভয়ানক দৃশ্য। মানুহৰ উৎপাতত দিক বিদিক হেৰুৱাই এইদৰেই বিচৰণ কৰি ফুৰিছে বন্য হস্তিৰ জাকে, কেতিয়াবা খেতিপথাৰত, কেতিয়াবা ঘাই পথত। মুঠতে যেনিয়েই চাই তেনিয়েই কেৱল হাতী আৰু হাতী। চামগুৰিটো ধাননি পথাৰৰ পৰা ওলাবলৈ মনেই নকৰে ভোকাটোৰ হাতীয়ে। আদৰ্শ গাঁৱৰ কৃষকে ধান দাবলৈ এৰি ব্যস্ত থাকিবলগীয়া হৈছে হাতী খেদাত। পুৱাৰ পৰা নিশালৈ সোণালী ধাননি তহিলং কৰিছে হাতীৰ জাকে। বন বিভাগৰ নিৰ্লিপ্ততাৰ বাবে আতংকত থাকিবলগীয়া হৈছে চামগুৰিৰ বৃহৎ অঞ্চলৰ ৰাইজ। জীৱন মৰণ আগ লৈ পেলাই পথাৰত আমি ধান কাটি আছো, এয়া ওচৰত হাতী বাবু খেদি থাকিবলগীয়া হৈছে। বাপুৱে এতিয়া অনিষ্ট কৰিছে, এতিয়া এই কেঁচা ধান কাটিবলগীয়া হৈছে। জীৱন মৰণ আগ কৰি পেলাই ভয় ভয়কে কাটি আছো। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।